লংকা লামডিং 27 নং ৰাষ্ট্ৰীয় ঘাইপথত আকস্মিক ঘটনা। আজি খন্তেক সময়ৰ পূৰ্বে লংকা লামডিং ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা সংঘটিত হয়। লামডিঙৰ পৰা 12 কিলোমিটাৰ দূৰত্বত এছ টাৰ্ণিঙত এই ঘটনা সংঘটিত। ঘটনাৰ খবৰ পোৱাৰ লগে লগে হাইৱে কৰ্তৃপক্ষ ঘটনাস্থলীত উপস্থিত হয় আৰু লগতে লামডিং সমষ্টিৰ বিধায়ক শিবু মিশ্ৰ ঘটনাৰ খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হৈ হাইৱে কৰ্তৃপক্ষৰ লগত গুৰুত্বপূৰ্ণ ভাষ্য আগবঢ়ায় আৰু হাইৱে কৰ্তৃপক্ষৰ তৰফৰ পৰা জনায় যে সোনকালে নিৰ্মাণ কৰা হ'ব ৰাষ্ট্ৰীয় ঘাইপথ। নিউজ ডেস্ক ৰিপৰ্ট, সীমান্ত বাৰ্তা।